হয় প্ৰথমে নিউজ লাইভৰ সমূহ দৰ্শকক আচলতে দীপাৱলী আৰু কালী পূজাৰ আচলতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু প্ৰথমে আমি আচলতে এয়া বিগত আমি কেৱা দিন ধৰি ফাঁচী বজাৰ বা গণেশগুৰি বিভিন্ন এই স্থানসমূহৰ যি দিৱালীৰ বিশেষ যি বজাৰ আমি দেখুৱাই আছোঁ আমি বিভিন্ন প্ৰতিবেদন আগবঢ়াই আছোঁ লাইটছৰ যিখিনি যি বিপণীসমূহ বা চাকি বন্তি যি বিপণী ৰংগোলী অঁকাৰ বাবে বিভিন্ন যি ৰংগোলী যিখিনি কালাৰ সকলোবোৰ আমি দেখুৱাই আছোঁ বজাৰ আৰু উল্লেখ কৰিব আজি পুৱাৰ ভাগত কিন্তু সকলোৰে মন হেমেকি উঠিছে কাৰণ বতৰ সেমেকা বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে গুৱাহাটী মহানগৰীত আৰু আমি ফাঁচী বজাৰত আছোঁ কাৰণ ফাঁচী বজাৰ এখন বৃহৎ বজাৰ আৰু এই বজাৰত বিগত এসপ্তাহ দিনেই আচলতে এই বজাৰ খুবেই আচলতে ৰঙীন হৈ পৰিছে উজ্জ্বলি উঠিছে কাৰণ পোহৰ উৎসৱ দীপাৱলীৰ বাবে নানা ধৰণৰ সামগ্ৰী আকৰ্ষণীয় সামগ্ৰী আৰু ইতিমধ্যে পূজা সামগ্ৰী পৰা কৰি সকলো বস্তু আচলতে ইয়াত ইতিমধ্যে বিপণীসমূহ দেখিবলৈ পোৱা গৈছে কিন্তু আজি পুৱাৰ ভাগত আজি এই ধৰণে তেওঁলোকে বজাৰ তেওঁলোকে আচলতে খুলিছে বা তেওঁলোকৰ যি দোকান পোহাৰ বুজিব আছে তেওঁলোকে খুলিছে যদিও আকৌ বন্ধ কৰিবলগীয়া হৈছে কাৰণ বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে কিন্তু যিয়ে নহওক সকলো আশাবাদী যে পাছৰ সময়লৈকে আচলতে বজাৰ ভাল হৈ পৰিব বা দোকানবোৰ খুলিব পাৰিব কাৰণ বৰষুণ আশা কৰিছে বৰষুণ ৰৈ যি আৰম্ভ হৈছে বতৰ অলপ ভাল হৈ পৰিব বতৰ ফৰকাল হৈ পৰিব কিন্তু যিয়ে নহওক আমি দেখুৱাইছোঁ ইয়াৰ ফাঁচী বজাৰ আৰু ফাঁচী বজাৰ আমি আৰু সবিশেষ দেখুৱাওক কিন্তু বৰ্তমান বৰষুণ দিয়াৰ বাবে তেওঁলোকে যিবোৰ দোকানসমূহ আছে তেওঁ ঢাকি ৰাখিছে অলপ যাতে কোনো ধৰণৰ সামগ্ৰী ইয়াত বিনষ্ট হৈ নপৰে আৰু এয়া ফাঁচী বজাৰ যিটো যি দিৱালীৰ যি বিশেষ বজাৰ আমি ইয়ালৈকে আহিছোঁ ভাইয়া বজাৰ কেনে বজাৰ কেনেকুৱা বজাৰ ভাল নাই বৰষুণ দিছে আজি কালেকশ্যন আৰু ইতিমধ্যে এই দিৱালী বা কালী পূজা দিৱালীৰ বাবে যিখিনি প্ৰয়োজনীয় সামগ্ৰী মই উল্লেখ কৰিছোঁ এই যিবোৰ বস্তু খুব সুন্দৰ বস্তু আৰু ইয়াত দেখুৱাইছোঁ চাকি যিবোৰ প্লেট চাকি প্লেটসমূহ ইতিমধ্যে তেওঁলোকে ৰাখিছে চাকি প্লেটসমূহ খুব সুন্দৰকৈ তেওঁলোকে ৰাখিছে আৰু আকৰ্ষণীয়ভাৱে ৰাখিছে আৰু মই যি দেখুৱাই যিডোখৰ স্থানত আছোঁ এই স্থানত বিশেষকৈ আচলতে এই স্থানতেই সকলো সামগ্ৰী আচলতে উপলব্ধ এটা স্থানতেই সকলোবোৰ আচলতে পোৱা যায় দাদা বজাৰ কেনেকুৱা আজি বজাৰটো আজি বৰষুণতো হেৰি কৰি যায় হয় তেনেকৈ আছে ভাল হ'ব মোৰ তাত এতিয়া জংঘলী আছে আপোনাৰ ইষ্টিকা আছে এইখিনি আছে মমবাতি আছে বন্তি ষ্টিকাৰ মমবাতি সকলো বস্তু আছে উপলব্ধ আৰু ইতিমধ্যে বজাৰ আৰম্ভ হৈ পৰিছে বজাৰ খুলিছে তেওঁলোকে আৰু বতৰ ফৰকাল হোৱাৰ লগে লগে আৰু সকলোবোৰ যিমানবোৰ সামগ্ৰী আছে সকলোবোৰ তেওঁলোকে বজাৰখন মেলি দিব আৰু অন্য দেখুৱাইছোঁ এইখন বজাৰতো তেওঁলোকে খুব সুন্দৰকৈ আচলতে সজাই পাই তুলিব এইখন বজাৰ ফাঁচী বজাৰটো আচলতে সজাই পাই তুলিব ইতিমধ্যে দেখুৱাইছোঁ চাফ চিকুণ কৰি আছে সকলো দোকান যিমানবোৰ দোকান আছে দোকানবোৰৰ সন্মুখত তেওঁলোকে চাকি বন্তি লগাব কলগছ পুতিব আই লক্ষীক আদৰিব আৰু উল্লেখ কৰিব আজি এই বিশেষ দিনটোত আচলতে লক্ষী পূজাও কৰা হয় গতিকে বিশেষ পূজা যি আচলতে আই লক্ষীক আদৰিব আৰু ঘৰ স্থাপন কৰি আচলতে বিশেষ ৰীতি নীতিৰে আচলতে ৰাজলক্ষ্মী পূজাও কৰা হয় গতিকে সকলোবোৰ যি পূজাৰ ৰীতি নীতি সেয়া আৰম্ভ হয় বিয়লি আৰম্ভ হৈ পৰিব গতিকে সেইবাবে বছৰজোৰা আমি যি অপেক্ষা কৰোঁ দীপাৱলীৰ বাবে বা পোহৰ উৎসৱ দীপাৱলী দিৱালীৰ বাবে গতিকে সেয়া সময় সেই সময় আহি পৰিছে সময়ক্ষণ আহি পৰিছে আৰু আজি পুৱাৰ পৰাই আচলতে আজি বুলি নহয় ধনতেৰাছৰ দিনাখনৰ পৰাই অৰ্থাৎ এদিন পূৰ্বৰ পৰাই এই দীপাৱলী যি উৎসৱ আচলতে আৰম্ভ হৈ পৰিছে আৰু এনেধৰণে ফাঁচী বজাৰ বিপণীসমূহ ইতিমধ্যে তেওঁলোকে সাজু কৰিছে কিন্তু বতৰ অলপ ব্যাধা জন্মিছে বতৰৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ।